হ্যালো এভরিওয়ান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আচলতে খুব লৰালৰি আৰু মই হাতত পলিথিন লৈ কিনে এঠাইলৈ যাবলৈ ওলাইছোঁ আৰু ক'লৈ যাম আপোনালোকে শেষলৈকে দেখুৱাই থাকিম। আচলতে মনটো খুব এক্সাইটেড হৈ আছে, গতিকে আপোনালোকো বলকচোন ক'লৈ যাওঁ চাম। দেখা পাইছে চাগে, মানে কি আৰু শ্বৰ্ট টাইম, গতিকে আমি শ্বৰ্ট টাইমত বহুতখিনি কেপচাৰ কৰিব লাগিব, যিহেতু গতিকে ষ্টাৰ্ট কৰিছোঁ আৰু। কি খাবি? পঠা ৰোল, আৰু মই তোমাৰ কাৰণে এটা স্পেচিয়েল বস্তু লৈ আনিছোঁ, মানে হেৰি নাই নাই স্পেচিয়েল বুলি মই ভাবিছোঁ, তই নাভাবিব পাৰা, কিন্তু মানে কি আৰু মোৰ হাতৰ বস্তু আৰু কিবা আছে নেকি ভিতৰত চাই নেকি, অলপ বেলেগ কিবা এটা ক'ব পাৰি চাই লৈছোঁ বাৰু। থেংক ইউ ভেৰি মাছ। মানে এনেকৈ মাহঁতে যে নিজে বনোৱা বুলি তোক মানে দিলোঁ আৰু, যোৱা আপত্তি নকৰবি, এটা সামান্য উপহাৰ তোমাক দিলোঁ মই, স্কিন পেইণ্টিং কৰা কাপোৰ এযোৰ। আৰু তোমাৰ মৰমৰ উপহাৰটো মই বহুত ধন্যবাদেৰে গ্ৰহণ কৰিলোঁ। আশা কৰোঁ আগলৈও তুমি এনেদৰে তোমাৰ হাতৰ কামবোৰ মোক উপহাৰ দি থাকিবা। বঢ়িয়া বঢ়িয়া হৈছোঁ তোমাৰ পৰা, তোমালৈ মোৰ বহুত বহুত মৰম আৰু শুভকামনা থাকিল। জীৱনত সদায় সৎ কাম কৰি আগবাঢ়ি যোৱা, একদম খবৰ পৰা পাইছোঁ নেকি, মানে আঁতৰে আঁতৰে হৈয়ে আছিলে চিনা পৰিছে, কিন্তু লগ পোৱা নাছিলোঁ, লগ পাই মই মানে বহুত ছেটিছফাই আৰু বহুত ভাল লাগিছে। সৰুতে এই কি কৰে জানা, যেতিয়া আমি ক্লাছিক্সৰ মানে ক্লাছ ফাইভৰ পৰাই লগ পাওঁ, তাৰপিছত এই মোক মাতে আজি আমাৰ ঘৰত যাব, আজি আমাৰ ঘৰত টু ইয়াৰ পেৰিব, মোৰো আৰু টু ইয়াৰ খাই ভাল পাওঁ, আৰু টু ইয়াৰ পেৰা যিটো প্ৰচেছ খাবলৈ মন যায়। তাৰপিছত আৰু মই আকৌ কওঁ আৰু আজি নাযাওঁ দিয়া, কালি যাওঁ, তাৰমানে তাৰপিছত নেক্সট বাৰ আকৌ এই মোক যিদিনা টু ইয়াৰ পেৰিব তাৰ আগতে মোক কৈ দিব আৰু, কালি আমাৰ টু ইয়াৰ পেৰিব ওলাবি। তাৰপিছত আৰু এই যাওঁ মই টু ইয়াৰ খাওঁ, খাই উঠি আকৌ ইহঁতৰ ঘৰত যেতিয়া বিয়াৰ এটেণ্ডবিলাক থাকে নহয়, তাৰপিছত এই আকৌ কি কয় জানে নাই, হেৰি এইটা চোলা মই আকৌ এতিয়া অলপ শকত আগত মোৰ লগত নহয় এই চোলাবোৰ, তাৰপিছত এই কয় অ' মামা, এই অ' মা এই মামাহঁতে দিয়া যে চোলা এটা যে মোৰ তাত ডাঙৰ হৈছে লালমাৰীত আছে যি, সেইটো উলিয়াই দিছোঁ বুলি ক'ব আৰু। তাৰপিছত অঁ হয় পিছে সেইটো উলিয়াই দিয়া পিছত সেইটো পিন্ধি পেলাই মই যাওঁ আৰু, আছে অৰুণ ডেকা ছাৰৰ। তাৰপিছত তাৰপিছত তাৰ পৰা আহি উঠি আকৌ কাৰোবাৰ ঘৰ লোৱা কাজো থাকে, আকৌ তাতেও যাওঁ, পুৰণা স্মৃতি বহুখিনি জড়িত হৈ আছে আজিকালি, আচলতে এনেকুৱা ফিল হৈ আছেনে আজিকালি সেই স্মৃতিবোৰ পোৱা নাযায়, কিয়নো কাৰণ সকলোবোৰ ব্যস্ত মোবাইলত, লগে লগ ভাগে পঢ়িলেও মানে কেৱল মোবাইলটো মোবাইলটো, এতিয়া বাৰু মোৰো মোবাইলটো চলি আছে, কিন্তু মই আমাৰ
তাৰ
হিসাবে আৰু এৰ বেসিক গ্ৰেড আৰু এই বস্তু আৰু কোনো দিনা মানে কিন্তু হেই তেতিয়া পৰা হেই 9 ৰ পৰা লাইন মাৰি মাৰি কিনে এতিয়া মোৰ কোটি সাকসেস হ'ল এতিয়া বৰ বহুত ভাল বৰ হ'ল এই 9 ৰ পৰা লাইন মাৰি লাগে এই যে ধৰক ডিটারমাইন ফুলি ডিটারমাইন আৰু যা ভাল পাইছে যে খুব দুনিয়া ভাল পাইছে মানে এই কোটি এতিয়া কি আছে ভাই এখন আই আনন্দ আৰু না পাই ঠিক আছে মানে হেই বস্তুখিনি হেই বস্তুটো মানে পারব ন আৰু জীৱনত মানে ইমান এটা আন্তরিকতা থাকিলে মানুহে মানে এই ফিলটো মোটাত লগাইছে মানে এই কেনেকুৱাকৈ ভাবিছে মানে তাই বেয়া হ'ব এতিয়া লাইনত গ'ল সেই বস্তুটো মনত পৰিলে মানে মোৰ এতিয়াও সেইখিনি কথা মোৰ এতিয়াও মনত পৰে আৰু এতিয়াও মই মানুহটোক কৈ কিনে তাৰমানে হেৰি কৰোঁ তাই কেনেকুৱা মানে এটা হেৰি কৰিছে সেই বস্তুটো তাৰমানে নাপাহৰোঁ আৰু জীৱনত কেতিয়াও এতিয়া কৃত্ৰিম বস্তু এতিয়াতো এইটো ন এইটো বহুত ভাগ্যৱান যে কি ধৰক ইমান এটা ধৰক সঁচা প্ৰেম কৰা মানুহ এজনক এতিয়া মানে সবখিনিতে এনেকুৱা হয় ন এই মোবাইলটোত পালোঁ এই ডিলিট সব ডিলিট কিন্তু আমি তেতিয়া আমাৰ মোবাইল নাছিলে ডিলিট কৰা বস্তুটো অপশ্যনটো নাছিলে সেইকাৰণে আমাৰ হাতত সেই বন্ধুত্বই হওক প্ৰেমেই হওক সব বস্তু আমাৰ হাতত আছিলে এতিয়া নাই এতিয়া মানে সব ডিলিট কৰা মানে ধৰক ফ্ৰেণ্ডশ্বিপ এটা ধৰক মিতালীৰ লগত যিটো ফ্ৰেণ্ডশ্বিপ সেইটো এটা জীৱনৰ আটাইতকৈ বেছি আশীৰ্বাদ আৰু সেইটো সেইটোৰ পৰা বহুত মটিভেশ্যন হৈছে বা জীৱনত আগবাঢ়িছোঁ একো নাই এইবিলাক আৰু এইবিলাক সঁচাকৈ খুব ভাল লাগিলে আমাৰ কাহিনীসমূহ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ আৰু খাওঁ শ্বেয়াৰ কৰি যাম আকৌ খাম আকৌ হাঁহিম আকৌ কান্দিম আনন্দৰ মাজেৰে জীৱনত আগবাঢ়ি বহুত ষ্ট্ৰং হয় কিন্তু কেতিয়াবা এনেই চকুটো আনন্দতে ওলাই যায় বাৰু এতিয়া খাই লওঁ দেই আপোনালোকে চাই থাকক আমি খাম গুৱাহাটীত আহি কিনে বস্তু কিনি আছে একদম পুৰা দিৱালীৰ বস্তু গুৱাহাটীত আহি কিনি আছে একদম কেঁচাপাত কেঁচাপাত নতুনকে আহিছে নেকি এইটো মাছাজত বয় নেকি আৰু কি আছে কালাৰটো প্ৰথম লোৱাটো ফিক্স পাৰ ভাল লাগিছে ডিজাইনটো চব কালাৰে মিলিব তই বগা মানুহ এইটো ফিক্স পাৰি নহয় ন দাদা এইটো ফিক্স পাৰি নহয় দাম কম হ'ব এইটো চাচোন খুলি পিংকটো এযোৰ ল'ব বিচাৰিছে যদি তই এয়া কাপোৰ নহয় এইটোতো অৰিজিনেলটো মিক্সটো আছেনে নাই মিক্সৰ ন সেইটো এইটো ড্ৰাইটো এইটো অৰিজিনেল হা হেৰি ন ল যদি তই অৰিজিনেল ভাল কাপোৰ এযোৰ লৈ ল কাৰণ মই লৈছোঁ এয়া ডাইৰেক্টৰছৰ কাপোৰ সেইটো কাপোৰ সেইটো কালাৰ ভাল লাগিছে ওলাইছাচোন গ্ৰীণটো অঁ এইটো মিক্স মানে এইটো অৰিজিনেল নহয় এইটো অলপ দামটো কম হ'ব পিন্ধি কিন্তু ভাল লাগে আৰু সেইকাৰণে কৈছোঁ মই নুনিকটন নহ'লে ডাইটছৰ একযোৰ কাপোৰ লৈ যাওঁ নুনি কেইযোৰ কাপোৰ পিন্ধি কিনে বহুত ভাল লাগে এইটো পটি লগাব লাগিব এইটো ফিক্স পাৰি নহয় আৰু সেইটো ফিক্স পাৰি হোৱাইটটো ফিক্স পাৰি আছিলে ন দাদা হোৱাইটটো ফিক্স পাৰি হোৱাইটটো দেখাওঁ এবাৰ আমার বাড়ি
এই স্টাইলটো আহিছে নতুনকৈ এতিয়া এই ডিজাইনটো এই বস্তুৰ মিচিং টাইপ নে কি বুলি কয় এইটো এইটো কালাৰ ভাল লাগে হাগাৰিকা কালাৰ মানে লাইট কালার হলেও ফটো বিলাকত মানে সাইনটো আহে এটা এই গ্রিন কালারটো এটো মানে হেই লাইট কালার সন্ধিয়াটো মানে দীপাৱলীৰ সন্ধিয়াটো একদম পুরা উলহ মালহৰে মোৰ হৈছৰ বান্ধৱী লগত কটালো আৰু তাৰ পিছত তাই এজো কাপোৰ কিনাই দি মানে তাই নিজে কিনিলে তাৰ পিছত মিঠাই দোকানত আহি মিঠাই খালো তাৰ পিছত আৰু তেওঁলোকৰ পৰা বিদায় লম এতিয়া ফুল মস্তি কৰিলো বাই বাই লগ পালি বুলি লগ পাম লাগিল সিহঁতক বিদায় দি মই আহিলোঁ এখন জুৱেলাৰী শ্বপলৈ আৰু তাৰ পৰা ল'লোঁ মই এযোৰ ইয়াৰিং আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ আজিৰ সন্ধিয়াটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আজিলৈ লৈছোঁ বিদায় বাই বাই।